নমস্কাৰ, আশা কৰিছোঁ তোমালোক ভালে আছা আৰু ঘৰতে পঢ়া শুনা কৰি আছা। মই আজি তোমালোকৰ কাৰণে আখ্যানমূলক গীত শীৰ্ষক এটি চমু আলোচনা লৈ আহিছোঁ, তোমালোকে অলপ শুনি বুজি ল'বলৈ চেষ্টা কৰিবা, ঠিক আছে? আজি তোমালোকক কওঁ যে এই আখ্যানমূলক গীত আলোচনা কৰাৰ পূৰ্বে আমি এটা শব্দ মনলৈ আনিব লাগিব। সেই শব্দটো হৈছে লোকসাহিত্য। এতিয়া লোকসাহিত্য হৈছে আমাৰ মানৱ জীৱনৰ, মানৱ সমাজৰ এটি অবিচ্ছেদ্য অংগ। এই লোকসাহিত্যৰ এটা ভাগ যিহেতু অনুষ্ঠানমূলক গীত আছিলে, এই অনুষ্ঠানমূলক গীতৰে এটি উপাদান আছিল, এটি শাখা আছিল আখ্যানমূলক গীত, যাক আমি বেলাত বুলি কওঁ, মালিতা বুলিও কওঁ, হয়নে? গতিকে এই মালিতাসমূহে আমাৰ, এই মালিতাসমূহ আচলতে আমাৰ সমাজ জীৱনৰ এটা অংগ। সমগ্ৰ বিশ্ব সাহিত্যতে মালিতাৰ প্ৰচলন আছে, যাক বেলাত বুলি কওঁ, বা আখ্যানমূলক গীতৰ প্ৰচলন আছে। এতিয়া চাবা, এই প্ৰথম এই মালিতা শব্দটো কেনেকৈ আহিল। ফ্ৰান্স শব্দ বেলাৰেৰ পৰা বেলাত শব্দটো ইংৰাজীৰ প্ৰতিশব্দ হিচাপে আহিছে। প্ৰথম আহিছে বেলাৰে, আৰু এই বেলাৰেৰ অৰ্থ হৈছে নৃত্য। গতিকে নৃত্যৰ লগত সংগতি ৰাখি যি গীত গোৱা হয় তাক মালিতা বুলি কোৱা হয়। আমাৰ ইংৰাজীত বেলাত আৰু অসমীয়াত মালিতা বুলি কওঁ। আৰু এই বেলাত গীতসমূহ সাধাৰণতে বুৰঞ্জীৰ ওপৰত নিৰ্ভৰ কৰি, কিংবদন্তীৰ ওপৰত নিৰ্ভৰ কৰি আৰু কাল্পনিকতাৰ ওপৰত নিৰ্ভৰ কৰি ৰচনা কৰা হয়। আৰু এই হেৰি আখ্যানমূলক গীতৰ তিনিটা প্ৰধান ভাগ আছে। এই ভাগকেইটা হৈছে তোমাৰ বুৰঞ্জীমূলক, কিংবদন্তীমূলক আৰু কাল্পনিক, ঠিক আছে? এই তিনিটা ভাগ আছে। এই তিনিটা ভাগৰ বিষয়ে তোমাৰ অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত বুলি যিখন গ্ৰন্থ আছে, তাত ডক্টৰ সত্যনাৰায়ণ শৰ্মা ছাৰে এই তিনিটা ভাগ উল্লেখ কৰিছে মালিতাৰ। গতিকে এই তিনিটা ভাগ হৈছে মালিতাৰ। এই মালিতাবিলাকৰ আকৌ কিছুমান নিজস্ব বৈশিষ্ট্যও আছে। এতিয়া সকলো বস্তুৰে বা সকলো সাহিত্যৰে এটা নিজা নিজা বৈশিষ্ট্য থাকে, ঠিক এই মালিতাৰো আছে। মালিতাৰ কি কি বৈশিষ্ট্য আছে চাওঁ আমি। এতিয়া মালিতাবিলাকে একোটা কাহিনীক বৰ্ণনা কৰে, আৰু এই মালিতাবোৰ সদায় গীতিধৰ্মী হয়, ইয়াক সুৰ লগাই গোৱা হয়, সেইটো কথা কৈছোঁ তোমালোকক। আৰু মালিতাবিলাকত একক ঘটনাৰ স্থিতি দেখা যায়, আৰু এই মালিতাবিলাক হৈছে এক বস্তুনিষ্ঠ লোকসাহিত্য। আৰু মালিতাবিলাক প্ৰয়োগ কৰোঁতে যি সংলাপ, আকস্মিক সংযোগ আৰু অপ্ৰত্যাশিত কিছুমান ঘটনাই আখ্যানমূলক এই গীতবোৰক এক নাটকীয় ৰূপ প্ৰদান কৰিছে। আৰু প্ৰায়বোৰ মালিতাই হৈছে ত্ৰিপদী ছন্দত ৰচিত, আৰু কেতিয়াবা এনেকুৱা হয় যে তৃতীয় চৰণৰ লগত ষষ্ঠ চৰণৰ মিল দেখা যায়। আৰু কেতিয়াবা কেনেকুৱা হয় যে কিছুমান শব্দৰ পুনৰাবৃত্তি ঘটাও পৰিলক্ষিত হয়। আৰু মালিতাসমূহৰ এক বিশেষ বৈশিষ্ট্য হৈছে যে ই পাঠকৰ মনত এক শোকানুভূতিৰ, এক দুখৰ উদ্ৰেক কৰে, মানুহৰ মনত এটা শোক ভাৱ জাগ্ৰত কৰি দিয়ে।
আৰু আখ্যানমূলক গীতসমূহৰ যি বুৰঞ্জীমূলক ভাগটো, সেই বুৰঞ্জীমূলক আখ্যানমূলক গীতবিলাক সদায় কৰুণ ৰসেৰে পৰিপূৰ্ণ হয়। আৰু এই আখ্যানমূলক গীতবিলাক সৃষ্টি হোৱাৰ কিছুমান উপাদান আছিলে, এই উপাদানবিলাক কি কি আছিলে, কি কি উপাদানক কেন্দ্ৰ কৰি আখ্যানমূলক গীতবিলাক ৰচনা হৈছিলে, যেনে বীৰত্বপূৰ্ণ সাহস, অত্যন্ত বেদনা, প্ৰেম, প্ৰীতি, ঘৃণা, পুতৌ, দুঃসাহসিক কিছুমান কাৰ্যকলাপ, দুঃসাহসিক ঘটনা, এইবোৰেই মালিতাৰ জন্ম দিছিল। ঠিক আছে, এতিয়া এই যে তিনিটা ভাগ ক'লোঁ, সেই তিনিটা ভাগৰ ভিতৰত প্ৰথম হৈছে বুৰঞ্জীমূলক, ঠিক আছে, বুৰঞ্জীমূলক মালিতা। এই বুৰঞ্জীমূলক মালিতাবিলাকৰ ভিতৰত কোনকেইটা গীত পৰে? যিহেতু বুৰঞ্জীক আধাৰ কৰি হ'ব লাগিব, গতিকে সেই ভিতৰত পৰে নাহৰৰ গীত, চিকন সৰিয়হৰ গীত, জয়মতী কুঁৱৰীৰ গীত, গৌৰীনাথ সিংহৰ গীত, হৰদত্ত বীৰদত্তৰ গীত, মণিৰাম দেৱানৰ গীত, তাৰপিছত আদি ধৰা। তাৰপিছত দ্বিতীয়টো আহিলে নহয় কিংবদন্তীমূলক, এই শ্ৰেণীৰ মালিতাৰ ভিতৰত পৰে মণি কোঁৱৰৰ গীত, ফুল কোঁৱৰৰ গীত, জনা গাভৰুৰ গীত, কমলা কুঁৱৰীৰ গীত আদি। ঠিক আছে, গতিকে চাবা, আৰু কাহিনীমূলক কাল্পনিক গীতৰ ভিতৰত পৰে কন্যা বাৰমাহীৰ গীত, মধুমতীৰ গীত, মধুমতীৰ গীত ইত্যাদিবিলাক কাল্পনিক গীতৰ, কাল্পনিক মালিতাৰ শাৰীত পৰে। গতিকে আৰু এইবিলাক আমি ক'লোঁ ন, বৰ্ণনাত্মক শৈলীৰে এই মালিতাসমূহ খুব সুন্দৰভাৱে ৰচনা হয়, যিবিলাকে আমাৰ পাঠকৰ মনত খুব এটা কৰুণতাৰ সৃষ্টি কৰে, যদিও শুনিও বিৰাট ভাল লাগে। গতিকে আমি এই মালিতাসমূহৰ যি এটা নিজস্ব কাহিনী থাকে, সেই মালিতাৰ কাহিনীসমূহ যথেষ্ট মৰ্মস্পৰ্শী। আৰু আমি তোমালোকক যদি কওঁ এই মণিৰাম দেৱানৰ গীতটোৰ এটা উদাহৰণ দিওঁ, হাঁ, কিমান শুনিবলৈ কিমান দুখ লাগে, শোকৰ অনুভূতি হয় সেই বস্তুটো চাবা, শুনিবা গীতটো। ছালত মলঙিলে ছালে দৈ কোমোৰা, টেকেলিত মলঙিলে লোন, মাটিত মলঙিলে মণিৰাম দেৱানৈ, নেকান্দি থাকিব কোন। গতিকে শুনা তেনেকুৱা এই মালিতাবিলাক কিমান মালিতাবিলাকে কিমান শোকৰ উদ্ৰেক কৰে। ঠিক এনেদৰে এই বুৰঞ্জীমূলক মালিতাসমূহে আমাৰ জাতীয় জীৱনৰ স্বাক্ষৰ বহন কৰি আহিছে। মালিতা অৰ্থাৎ লোকসাহিত্যৰে যিহেতু এটা অন্তৰ্গত উপাদান, গতিকে লোকসাহিত্যসমূহে আমাৰ জীৱনত কিমান গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে, সেই অতীতৰে পৰা আৰু বৰ্তমানলৈকেও আৰু হয়তো চলি থাকিব। গতিকে এইদৰে আমি মালিতাসমূহৰ বিষয়ে এনেই সাধাৰণকৈ কিছুমান কথা আলোচনা কৰিব পাৰোঁ, আৰু হয়তো বহুতকেইটা দিশ আমি উলিয়াব পাৰিম, যে গীতবিলাকৰ উদাহৰণ কেনেকুৱা ধৰণৰ গীত আছে তোমালোকক দিবলৈ পিছত চেষ্টা কৰিম। গতিকে আজিলৈকে তোমালোকক এই আখ্যানমূলক গীতৰ এই কেৱল এটা সাধাৰণ আলোচনা দিলোঁ। ঠিক আছে, ধন্যবাদ।